নমস্কার প্রিয় পরীক্ষার্থীসকল, আজির এই ভিডিওত আমি আলোচনা করিম SLRC গ্রেড থ্রি পরীক্ষার অহা গণিতর কেটামান প্রশ্ন আমি আলোচনা করবলে চেষ্টা করিম। আমি প্রস্তুতি চলাবলৈ লৈছো আসাম ডাইরেক্ট রিক্রুইটমেন্ট 2023 যেটো 22,700 অধিক পদৰ বাবে বিজ্ঞাপন ওলাবলৈ গৈ আছে, আপনাদের ইতিমধ্যে গম পাইছে। সো আমি প্রস্তুতি চলাবলৈ লৈছো, দেখা পাইছে আপনাদের SLRC 2022 পেপার 3 আছিলে। কেটামান গণিতর কোয়েশন আমি লৈ আনিছো, দেখা পাইছে প্রথম প্রশ্ন দেখা পাইছে ইয়াতে কি কৈছে, দ্য এলসিএম অফ টু নাম্বারস ইজ 40 এন্ড দেয়ার এইচসিএফ ইজ 4, ইফ দ্য ডিফারেন্স বিটুইন দ্য টু নাম্বারস ইজ 12 দেন দ্য সাম অফ দ্য নাম্বারস ইজ, দুটা সংখ্যার লসাগু 40 আর সিহঁতর গসাগু 4, সংখ্যা দুটার পার্থক্য 12 হলে সিহঁতর যোগফল হব। চাপ মই একদম সহজভাবে করে দিবলৈ চেষ্টা করেছো, দুটা সংখ্যার লসাগু কৈছে 40, সংখ্যা দুটা আমি নেজানো এক্স আর কি ধরে লৈছো ওয়াই ধরে লৈছো, ঠিক আছে। চাপ এই সংখ্যা দুটার কি দিয়া আছে, গসাগু দিয়া আছে, গসাগু কিমান কৈছে 4 কৈছে, সো ইয়াত নেথাকিবনে, হয় এই দুটা সংখ্যার কমনটোয়েটো কি হব, এইচসিএফ হব, আশা করছো ধরব পারিছে আপনাদের এইচসিএফ, ঠিক আছে। এতিয়া লসাগু বলে কলে ইয়াত বাহিরত থাকা সংখ্যাবোৰ আমি পূরণ করবলগা হয়, ঠিক আছে। এতিয়া এটা কথা লক্ষ্য করক, এটা কথা লক্ষ্য করক, এক্স আর ওয়াই ইয়ার মাজৰ ডিফারেন্স কিমান বুলি কৈছে 12 কৈছে, প্রশ্নতে আছে সংখ্যা দুটার পার্থক্য কি কৈছে 12, তার মানে এক্সৰ পৰা ওয়াইটো আপুনি বিয়োগ করলে কিমান পাব লাগিব 12 পাব লাগিব। এতিয়া এটা কথা লক্ষ্য করক, এলসিএম কিমান দি আছে 40 দি আছে, হয় লসাগু কিমান দি আছে 40 দি আছে, তার মানে চারির লগত আপনি অবভিয়াসলি কি দহ পূরণ করব লাগিব, চারি রকম 40, এতিয়াহে লসাগু কিমান হব 40 হব, তার মানে দহ, দহটোর উৎপাদক চাকসুন এক দহ গুণ দহ, দুই পাঁচ গুণ দহ, হয়নে, আশা করছি ধরব পারিছে আপনাদের। ইয়াত ইয়াত এক আর দহ হব, নতুবা দুই বা পাঁচ হব, আমি প্রথমতে একটু কনসিডার করিম, চারির লগত এক পূরণ করলে কি হব 4 এক গুণ 4, সংখ্যা এটা 4 আসলে 4 রগুণ কিমান হব 40, ঠিক আছে, এটা সংখ্যা 4 আর এটা সংখ্যা 40 যদি হয়, এই মাজৰ ডিফারেন্সটো 12 নহয়, হয়নে, সো সো এক আর দহ হব নয়, কি হব পাৰিব 5 আর 2 হব লাগিব, চাও ইয়াতে 5 লিখিলো, 4.5 গুণ ইয়াতে 2 লিখিলো, 4.5 গুণ 20, ঠিক আছে, 4 গুণ কিমান হব 8, চাও এটা সংখ্যা 20 আনটো সংখ্যা 8, 20ৰ পৰা 8 গলে কিমান হব 12, হয় প্রশ্নত কৈছেই সংখ্যা দুটার পার্থক্য 12 বলে কৈছে, আশা করছো ধরব পারিছে আপনাদের, হয় সংখ্যা দুটা আমি পাই গলো এনেকো আপনাদের সহজভাবে উলিয়াব পারে 20 আর 8, সংখ্যা দুটার যোগফল কৈছে প্রশ্নত কি কৈছে, সিহঁতর যোগফল হব 20 আর 8 যোগ করলে কিমান পাব আপনি 28, সো ইয়ার শুদ্ধ উত্তর কি হব অপশন সি, অপশন সি ইজ দ্য রাইট এনসার। নেক্সট প্রশ্ন আইছো, দেখা পাইছে আপনাদের, হয় এই প্রশ্নটি চাকসুন, মই কপি পেস্ট করে দিছো ডাইরেক্ট প্রশ্নটি, এবার কপি পেস্ট করে দিছো, চাক প্রথমে আমি কি করব লাগিব, রাইট সাইডেরপা করব লাগিব, হয় রাইট সাইডেরপা আপনি করব লাগিব, ইয়াত কি আছে রুট ওভার 9 আছে, রুট ওভার 9 ইয়ার ইকুয়াল কি হব 3, রুট ওভার 9 ইকুয়াল কিমান হব 3, 3 3 গুণ 9, ঠিক আছে, এটা সব 16 এর উপর রুট ওভার আছে, রুট ওভার 16 ইকুয়াল আমি কি পাম 4 পাম, হয়নে, ইয়াত যোগ আছে, ইয়াতে যোগ আছে, দেখা পাইছে আপনাদের। এটা এটা কথা লক্ষ্য করুক, আপনাদের এটা কথা লক্ষ্য করুন, এই রোভারটো কলৈকে আছে ইয়ালৈকে আছে, তার মানে 42 4 3, 42ৰ উপর রোভার আছে, 4ৰ উপরও রোভার হব, 3ৰ উপরও রোভারটো আছে, ঠিক আছে, এই তিনটা আমি যোগ করিম, এই তিনটা যোগ করলে কিমান পাম 42 4 3 যোগ করক, 42ৰ লগত চাওক 7 যোগ করলে 49 হল, কিমান পালো 49, ঠিক আছে, রোভার 49, হয় এইটো কাটিয়ে দিয়েছো, ইয়াতে লিখে দিছো রোভার 49, রুট ওভার 49 ইকুয়াল কিমান হব 7 হব, কিমান হব 7, এটা এটা কথা, এই গোটেইখিনি আমি সলভ করে কিমান পালো 7 পালো, মচি দিছো গোটেইখিনি মচি দিছো, ইয়ার ঠাইত আমি কি লিখিম 7 লিখিম, এটু কাটি দিলো, ইয়ার ঠাইত আমি কি লিখিলো 7 লিখিলো, এটা চাওক ইয়াতে পূরণ আছে, কি আছে ইয়াতে একো চিন নাই মানে কি পূরণ, তার মানে একো চিন নাই মানে পূরণ 5 আর 7 পূরণ হব, ঠিক আছে, 5 আর 7 পূরণ করলে কিমান পাম 7.5 গুণ 35, চাওক এইটো কাটি দিলো, ইয়াতে মই কি লিখিলো 35 লিখিলো, এই 35ৰ ওপৰত রুট ওভার আছে, 35ৰ ওপৰত রুট ওভার আছে, এই রুট ওভার দেখা পাইছে আপোনালোকে 134ৰ ওপৰত রুট ওভারটো আছে, প্লাস 35ৰ ওপৰত রুট ওভারটো আছে, এতিয়া 134 আৰু 35 যোগ কৰক কিমান হব 9,
চাওক, 4 আৰু 5 9 হ'ল, 3 3 6 1 আছে 169, হয় এইটো কাটি দিছোঁ, ৰুট অভাৰ 169। চাওক ইয়াত কিমান আছে 169, ৰুট অভাৰ 169 ইকুৱেল কিমান পাম আমি, 13 পাম, হয়নে, 13 13 169। চাওক কাটি দিলোঁ, ৰুট অভাৰ 169 ঠাইত আমি কি লিখিব পাৰিম, 13 লিখিব পাৰিম, যিহেতু 13 দুটা পূৰণ কৰিলে আপুনি কি পাব, 13টা পূৰণ কৰিলে 169 নেপাবনে, 13 13 169। চাওক এতিয়া কি থাকিলে, ৰুট অভাৰ 51 প্লাছ 13 যোগ কৰক কিমান হ'ব, 64, আমি জানো ৰুট অভাৰ 64, 8 গুণ কিমান, 66, চ' ইয়াৰ উত্তৰ কি পালোঁ, 8, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, 8, অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ। নেক্সট প্ৰশ্নলৈ আহিছোঁ, চাওক ইয়াতে কি কৈছে, দ্য নাম্বাৰ ৱেন ডিভাইডেড বাই 2 লিভছ ৰিমাইণ্ডাৰ 1, ৱেন ডিভাইডেড বাই 3 লিভছ ৰিমাইণ্ডাৰ 2 এণ্ড ৱেন ডিভাইডেড বাই 4 লিভছ ৰিমাইণ্ডাৰ 3 ইজ, 2ৰে হৰণ কৰিলে ভাগশেষ 1 থকা, 3ৰে হৰণ কৰিলে ভাগশেষ 2 থকা আৰু 4ৰে হৰণ কৰিলে ভাগশেষ 3 থকা সেই সংখ্যাটো হৈছে, চাওক কেনেকৈ কৰিব আপোনালোকে, যদি 2ৰে হৰণ কৰে, যদি 2ৰে হৰণ কৰিলে ভাগশেষ কিমান হয় বুলি কৈছে, 1 থাকি যায়, ভাগশেষটো আপুনি বিয়োগ কৰি দিয়ক, 2ৰ পৰা ভাগশেষটো বিয়োগ কৰিলে এইটো চাওক কিমান, 1 থাকিলে, আৰু 3ৰে হৰণ কৰিলে ভাগশেষ কি থাকে বুলি কৈছে, 3ৰে যদি হৰণ কৰে ভাগশেষ কিমান, ৰিমাইণ্ডাৰ কিমান থাকে বুলি কৈছে, 2 থাকে, ভাগশেষটো আপুনি বিয়োগ কৰি দিয়ক, একদম সহজভাৱে কৰিবলৈ চেষ্টা কৰিব, 4ৰে হৰণ কৰিলে ভাগশেষ 3, 4ৰে যদি হৰণ কৰে ভাগশেষ কিমান, 3, ভাগশেষটো বিয়োগ কৰি দিয়ক, চাওক সবতে 1 1 পাইছোঁনে, আমি 1 1 পাইছোঁনে, আশা কৰিছোঁ ধৰিব পাৰিছে আপোনালোকে। এতিয়া কি কৰিব, এই সংখ্যা তিনিটাৰ, এই সংখ্যা তিনিটাৰ ল সা গু লওক, 2 3 4 ল সা গু কিমান হ'ব, 2 3 4 ল সা গু 12 হ'ব, নহয় জানো, বা এনেকৈও কৰি চাব পাৰে, 2 কমন আহিলে 2 1 গুণ 2 2 2 গুণ 4 3 নমাই দিয়ক, আৰুতো কমন নাহে, এই 4টা সংখ্যা পূৰণ কৰিলে আমি কিমান পাম, 12 পাম, এই 12টোৱে কি হ'ব, এল চি এম নহ'বনে, হয় এল চি এম কিমান পালোঁ, 12 পালোঁ, এল চি এম আমি 12 পালোঁ, এল চি এমৰ পৰা আপুনি কি কৰিব, এই 3টা সংখ্যাৰ পৰা ভাগশেষবোৰ বিয়োগ কৰি কি পালে, 1 পালে, চ' 1টো আপুনি বিয়োগ কৰি দিয়ক, ইয়াৰ উত্তৰ কি হ'ব, 11, সংখ্যাটো কি হ'ব, 11, ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ, অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ। ডাইৰেক্ট আপুনি পৰীক্ষা কৰি চাব পাৰে, 2ৰে হৰণ কৰিলে ভাগশেষ কি কৈছে, 1, চাওক 11ক আপুনি যদি 2ৰে হৰণ কৰে ৰিমাইণ্ডাৰ 1 হ'ব নাই, চাওক 2 5 গুণ কিমান হ'ব, 10, ৰিমাইণ্ডাৰ 1 হৈছেনে, এইটো ৰিমাইণ্ডাৰ, 11ক যদি আপুনি 3ৰে যদি হৰণ কৰে ভাগশেষ 2 পাম নাপাম, 3 3 গুণ 9 ভাগশেষ 2 হৈছেনে, ৰিমাইণ্ডাৰ 2 হৈছে, 11ক আপুনি যদি চাওক 4ৰে যদি হৰণ কৰে ভাগশেষ 3 পাব নাই, 4ৰে হৰণ কৰক, 4 গুণ কিমান হ'ব, 8, 11ৰ পৰা 8 গ'লে কিমান, 3, ৰিমাইণ্ডাৰ কি হৈছে, 3 হৈছেনে, আশা কৰিছোঁ ধৰিব পাৰিছে, আপোনালোকে বাকীবোৰ কৰি চাবচোন, আপোনালোকে খেলি মেলি পাব, হয় এই ট্ৰিকটো আপোনালোকে এপ্লাই কৰি খুব কম সময়ৰ ভিতৰত এনেধৰণৰ সমস্যা আহিলে ছল্ভ কৰিব পাৰিব। নেক্সট প্ৰশ্নলৈ আহিছোঁ, হয় এইটো চাওক, দ্য স্মলেষ্ট এমং ৰুট অভাৰ 1/2 ৰুট অভাৰ 1/3 ৰুট অভাৰ 1/4 এণ্ড ৰুট অভাৰ 2/3 ইজ, হয় এই সৰ্বনিম্নটো উলিয়াব লাগে। এনেধৰণৰ প্ৰশ্ন আহিলে আপোনালোকে কি কৰিব, এইবোৰ আপোনালোকে বৰ্গ কৰি দিব, গোটেইখিনি বৰ্গ কৰি দিব, 1/2 যদি বৰ্গ কৰে, চাওক ৰুট অভাৰ 1/2 বৰ্গ কৰিলে স্কুৱেৰ কৰিলে আমি কি পাম, 1/2 পাম, ঠিক আছে, ৰুট অভাৰ 1/3 যদি আপুনি বৰ্গ কৰে কি পাব, 1/3 পাব, ৰুট অভাৰ 1/4 আপুনি যদি বৰ্গ কৰে কি কি পাব, 1/4 পাব, পৰীক্ষাত ইমান কৰি থকাৰ প্ৰয়োজন নাই, জাষ্ট আপোনালোকৰ কনচেপ্টটোৰ কাৰণে মই কৰি দিবলৈ চেষ্টা কৰিছোঁ, কি হ'ব, 2/3 হ'ব, ঠিক আছে, চাওক এনেধৰণৰ প্ৰশ্ন আমি আগত কৰিছোঁ, 1/2 1/3 1/4 2/3 কোনটো ডাঙৰ বা কোনটো সৰু, বা সৰুৰ পৰা ডাঙৰলৈ সজাব দিব পাৰে, ডাঙৰ ফ্ৰেকশ্যনটো কোনটো সুধিব পাৰে, ইয়াত সুধিছে সৰ্বনিম্নটো সুধিছে, ঠিক আছে, চাওক এই সৰত থকা সংখ্যাবোৰ আপোনালোকে মিলাই ল'ব, হয় মই কি ক'ব বিচাৰিছোঁ, আপোনালোকে এইটো সমান কৰিবলৈ চেষ্টা কৰিব, তাৰমানে এই 4টা সংখ্যাৰ আপোনালোকে লসাগু লৈ ল'ব পাৰে, লসাগু লওক 2 3 4 3 ইয়াৰ লসাগু কিমান হ'ব, 12 হ'ব, নহয় জানো, 2 কমন আহিলে 2 1 গুণ 2 2 2 গুণ 4 3 নামি আহিলে, আকৌ 3 এটা কমন আহিব, 3 1 গুণ 3 3 1 গুণ 3 2 নামি আহিলে, এই গোটেইখিনি পূৰণ কৰি দিয়ক, 2 3 গুণ 6 6 গুণ 12, এল চি এম কিমান পাৰোঁ আমি, এল চি এমটো আপোনালোকে লৈ ল'ব 12, তাৰমানে তলৰ সংখ্যাবোৰ 12 কৰক,
দুয়োৰ লগত সব একদম সহজভাৱে কৰিবলৈ চেষ্টা কৰিছো তেতিয়া আপোনালোকৰ বুজাৰ সুবিধা হ'ব 1 by 2 ইকুৱেল আপুনি কি লিখিব পাৰে 1 by 2 ইকুৱেল লিখিব পাৰে 1 by 2 তলৰ সংখ্যাটো 12 কৰিব লাগিব নহয় জানো দুয়োৰ লগত কিমান পূৰণ কৰিলে 12 হ'ব দুই লগত 6 পূৰণ কৰক ওপৰটো আপুনি 6 পূৰণ কৰিব লাগিব ঠিক আছে 2 6 গুণ 12 আৰু ওপৰটো ইকানে 6 তলত পূৰণ কৰিছো ইকানে ওপৰটো আমি 6 পূৰণ কৰিছো 6 গুণ কি হ'ব 6 আৰু নেক্সট 1 by 3 1 by 3 হয় তিনি লগত কিমান পূৰণ কৰিলে 12 হ'ব 4 সো তলত তলত 4 পূৰণ কৰিছে ওপৰটো আপুনি 4 পূৰণ কৰিব লাগিব 3 4 গুণ 12 4 গুণ কিমান হ'ব 4 নেক্সট কি আছে 1 by 4 আছে 1 by 4 হয় 1 by 4 4 ৰ লগত 3 পূৰণ কৰিব লাগিব ওপৰটো 3 পূৰণ কৰক 12 3 আৰু কি আছে 2 by 3 আছে 2 by 2 by কি আছে 3 হয় 3 লগত আপুনি 4 পূৰণ কৰক সো ওপৰটো 4 পূৰণ কৰিব লাগিব এতিয়া এটা কথা লক্ষ্য কৰকচোন এই তলৰ সংখ্যাবোৰ আমি মিলালোনে 12 গুটিখিনি কি হল 12 হল সাবো ওপৰত যিটো সংখ্যা ডাঙৰ হ'ব এই সংখ্যাটোৱে বা এই ফ্ৰেকচনটোৱে কি হ'ব আটাইতকৈ ডাঙৰ হ'ব সাক সবচে সৰু কোনটো হ'ব সকলোতকৈ সৰু কোনটো হ'ব এইটো 3 by 12 হয় তাৰ মানে 1 by 4 টো সকলোতকৈ সৰু হ'ব সকলোতকৈ ডাঙৰ কোনটো হ'ব এইটো 8 by 12 ওপৰ যিটো ডাঙৰ হয় এইটোৱে ডাঙৰ হ'ব ওপৰ যিটো সৰু হয় এইটোৱে সৰু হ'ব আশা কৰিছো ধৰিব পাৰিছে সবচে ডাঙৰ কি হ'ব সকলোতকৈ ডাঙৰ হ'ব 2 by 3 ফ্ৰেকচনটো কোনটো সৰু হ'ব 1 by 4 টো সৰু হ'ব তাৰ পিছত 1 by 3 টো আহিব তাৰ পিছত কি আহিব 1 by 2 টো আহিব ঠিক আছে লাষ্টত আহিব 2 by 3 তাৰ মানে এটো সকলোতকৈ সৰু আৰু এটো সকলোতকৈ ডাঙৰ বা এটো সৰুৰ পৰা ডাঙৰলৈ সজাইছো বা কেতিয়াবা ডাঙৰৰ পৰা সৰুলৈকেও সজাব দিব পাৰে কনসেপ্টৰ কাৰণে মই আপোনালোকক এইখিনি দেখাবলৈ চেষ্টা কৰিলো সো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব 1 by 4 যিহেতু আমাক সৰ্বনিম্নটো উলিয়াব কৈছে ঠিক আছে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব 1 by 4 অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ নেক্সট প্ৰশ্নলৈ আহিছো ইয়াতে কি কৈছে ইফ এক্স ইকুৱেল ৰুট অভাৰ 3 দেন দ্য ভেলু অফ এক্স ৰেজ টু দ্য পাৱাৰ 4 প্লাস 1 বাই এক্স ৰেজ টু দ্য পাৱাৰ 4 ইজ হয় যদি এক্স ইজ ইকুৱেল ৰুট অভাৰ 3 তেন্তে এক্স ৰেজ টু দ্য পাৱাৰ 4 প্লাস 1 বাই এক্স ৰেজ টু দ্য পাৱাৰ 4 ফৰৰ মান হৈছে হয় কি কৰিব আপোনালোকে চাওক এক্সৰ মান দিয়াই আছে এক্সৰ মান ৰুট অভাৰ 3 দিয়া আছে একদম ইজি কি উলিয়াব লাগে এক্স ৰেজ টু দ্য পাৱাৰ 4 প্লাস 1 আপন এক্স ৰেজ টু দ্য পাৱাৰ 4 মানটো পুট কৰি দিয়ক এক্সৰ ঠাইত আপুনি কি দিব ৰুট অভাৰ 3 দিয়ক ৰেজ টু দ্য পাৱাৰ 4 এক্স ৰেজ টু দ্য পাৱাৰ হয় এক্সৰ ঠাইত আপুনি কি দিব ৰুট অভাৰ 3 দি দিয়ক ৰেজ টু দ্য পাৱাৰ 4 প্ৰথমে আপুনি এইটো উলিয়াই লওক ৰুট অভাৰ 3 ৰেজ টু দ্য পাৱাৰ 4 মান কিমান হ'ব 9 হ'ব তাৰ মানে মই একদম সহজভাৱে যদি আপোনালোকক বুজাওঁ ইয়াতে পাৱাৰত কি আছে 4 আছে ৰুট অভাৰ 3 কেইটা পূৰণ হৈ আছে ৰুট অভাৰ 3 4টা পূৰণ হৈ আছে ৰুট অভাৰ 3 কেইটা পূৰণ হৈ আছে 4টা ৰুট অভাৰ 3 পূৰণ হৈ আছে চাওক ৰুট অভাৰ 2টা পূৰণ কৰিলে কি হ'ব 3 হ'ব এই দুটা পূৰণ কৰিলে কি হ'ব 3 হ'ব 3 3 গুণ কিমান হ'ব 9 আশা কৰিছোঁ ধৰিব পাৰিছে আপোনালোকে চ' এইটো কি হ'ব ইয়াৰ এইটো ডাইৰেক্ট আমি লিখিব পাৰিম 9 প্লাছ 1 আপন এইটো কি হ'ব 9 লিখিব পাৰিম ঠিক আছে এইটো চল্ভ কৰক চল্ভ কৰিলে কি পাব মিশ্ৰ ভগ্নাংক লিখিলে এইটো হ'ব ন সমষ্ট ন ভাগৰ 1 যিহেতু মিশ্ৰ ভগ্নাংকত আছে গোটেইখিনি চ' আমি আৰু কৈ থকাৰ প্ৰয়োজন নাই এনেকৈ থাকিলে আপোনালোকে ডাইৰেক্ট জইন কৰি দিলে হৈ গ'ল ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব ন সমষ্ট ন ভাগৰ 1 অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ এইকেইটা কুৱেশ্যন আমি আজিৰ এই ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ উপকৃত হ'ব যদিহে উপকৃত হৈছে তেন্তে লাইক কৰিব আৰু যিমানবাৰ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু অল অপশ্যনত ক্লিক কৰি থৈ দিব যাতে নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লগালগ পাই যায় আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকিলে তাৰ কাৰণে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল